আনইউজড ওয়াল ক্লক এটা লৈ ললোঁ। তাৰপিছত পাইন গছৰ পাত এইখিনি ডালৰ পৰা পাতখিনি ছেপাৰেট কৰি ৱাল ক্লকৰ বডিটোত আঠা লগাই মই এই পাতখিনিৰে ডেকৰেট কৰি লৈ ললোঁ। এতিয়া ভিতৰৰ এনালগখিনি ঢাকিবলৈ মই ব্লেক আৰ্ট পেপাৰ এটা ললোঁ, সেইটো ৰাউণ্ড শ্বেপত কাটি মই তাৰ ওপৰত ডেকৰেশ্যনখিনি কৰিলোঁ। যিখিনি মোৰ লিখিবলগীয়া আছিলে আৰু যিটো ডিজাইন দিবলগীয়া আছিলে সেইখিনি গোটেইখিনি ডেকৰেশ্যনটো মই কৰি ললোঁ। আৰু এই ব্লেক পেপাৰৰ শ্বেপটো, ৰাউণ্ড শ্বেপটো মই ৱাল ক্লকৰ ওপৰত যিটো গ্লাছ আছিলে সেই গ্লাছটো বহুৱাই দি তাৰ শ্বেপত কাটি লৈছোঁ। এতিয়া এই ডেকৰেটেড পেজটো মই ভিতৰত প্লেচ কৰিম। তাৰপিছত ওপৰৰ গ্লাছটোও মই এতিয়া ঢাকি দিলোঁ, মানে প্লেচ কৰিলোঁ। তাৰপিছত বাউণ্ডেৰীটো মই গোল্ডেন মেটেলিক পেইণ্টেৰে অলপ টাচ কৰি দিলোঁ, মানে আগত বৰ্ডাৰটো পিংক কালাৰ আছিলে এতিয়া মই গোল্ডেন কৰি দিলোঁ। এতিয়া মই ফল্চ লিভছ আৰু ফল্চ ফ্লাৱাৰ এটা ডিজাইনিঙৰ কাৰণে ওপৰত লগাই দিছোঁ, কিন্তু ফ্লাৱাৰটো মই চেঞ্জ কৰিলোঁ পিছত আৰু মই ৰিয়েল ফ্লাৱাৰ লগালোঁ, তেতিয়া বেছি ধুনীয়া লাগিলে দেখিবলৈ। ছোৱালীৰ জান হয় মা, ঘৰখনত মা নাথাকিলে ঘৰখন ঘৰে হৈ নাথাকে। আমি ক'ৰবাত বাহিৰত ওলাই গ'লেও ঘৰত সোমাই প্ৰথম আমাৰ দৃষ্টিয়ে মাক বিচাৰি ফুৰে, মা ক'ত, মাক দেখাৰ লগে লগে মনটো শান্তি। গতিকে কি ক'ম মাৰ ওপৰত, মাৰ ওপৰত যিমানে ক'ব কথা শেষ নহ'ব, ওলাই থাকিব। জাষ্ট টু অল দ্য মাদাৰ্ছ আউট দেয়াৰ ইনক্লুডিং মাই মা অলছ' উইচ ইউ অল এ ভেৰি হেপ্পী মাদাৰ্ছ ডে সকলো আই মাতৃ আৰু লগতে মোৰ মাকো মাতৃ দিৱসৰ বহুত বহুত শুভেচ্ছা, শ্ৰদ্ধা আৰু মৰম যাচিছোঁ মোৰ তৰফৰ পৰা। থেংক ইউ ফৰ এভৰিথিং আপোনালোকে যি কৰে আমাৰ বাবে। সদায় বছৰৰ 365 ডেইজ আপোনালোকে নন ষ্টপ, একো আপোনালোকে এদিনো ৰেষ্ট নোলোৱাকৈ নিস্বাৰ্থভাৱে নিজৰ ল'ৰা ছোৱালী, নিজৰ ঘৰখনৰ বাবে আপোনালোকে যি কৰে ভাষাৰে বৰ্ণনা কৰিব নোৱাৰি আৰু ইয়াৰ মূল্য আমি কেতিয়াও বহন কৰিব নোৱাৰিম। জাষ্ট থেংক ইউ, থেংক ইউ ফৰ এভৰিথিং। আৰু মা, প্লিজ থাকিবা মোৰ লগত, এনেকৈ তুমি নহ'লে একো সম্ভৱ নহয় মোৰ জীৱনত। বাকী কি ক'ম, মই একো ক'বলৈ নাই। আজিৰ এই দিনটোত মোৰ অলপ সামান্য প্ৰচেষ্টা এটা আছিলে তোমাক অলপ হ'লেও অলপ কিবা ভাল ফিল কৰাবলৈ। নেজানো কিমান দূৰ সক্ষম হৈছোঁ, বাট আই লাভ ইউ। সকলো মালৈকে, মোৰ বহুত পৃথিৱীৰ যিমান মা আছে, যিমান মাতৃ আই মাতৃ সকলোকে বহুত বহুত ধন্যবাদ আপোনালোকক। আপোনালোকে আমাৰ জীৱনত আছে এইটো আমাৰ ভাগ্য সঁচাকে। আৰু প্লিজ এনেকৈ থাকিব আমাৰ লগত সদায়, আৰু আপোনালোকে নিজৰ ধ্যান ৰাখিব আৰু আমাৰ লগত থাকিব সদায়। ইয়াতকৈ কি ক'ম, আপোনালোক নহ'লে একো সম্ভৱ নহয় আমাৰ জীৱনত। গতিকে ইয়েছ, ইয়াতে মই শেষ কৰোঁ। माँ बच्चों की जा होती है, वो होते हैं किस्मत वाले, वो होते हैं किस्मत वाले, जिनके माँ होते हैं कितनी सुंदर है, कितनी शीतल है, प्यारी प्यारी है।